প্রথম পর্যায়ত পাঁচটা, দ্বিতীয় পর্যায়ত চারিটা, আর এখন এখনত তীব্র প্রতিদ্বন্দ্বিতা আছে। গতি মই আগতে কৈছো যে প্রথম পর্যায়ত পাঁচখন পাঁচখনে পাম, দ্বিতীয় পর্যায়ত চারিখন পামে, পঞ্চমখন এখনত প্রতিদ্বন্দ্বিতা আছে, কোন জিকিব কোন হারিব কব টান, সেইটো আর কব নোৱাৰো, এইটো ইভিএমে কব। আর আগৰ চারিখনতো এতিয়া ইলেকশন হওয়ার পিছতহে কব পাৰিম, আগত কেনেকে কব। চক, মণিপুৰত নিহত হৈছে, অসমত হোৱা নাই, অসমৰ জোৱান, আমি আমি তেওঁলোকৰ পুণ্য আত্মালৈ শ্ৰদ্ধা জনাইছো আৰু চৰকাৰে যিমান পাৰো আমি তেখেতসকলক সহায় কৰিম। এতিয়া থাৰ্ড ফেজতো আজি আহিছোহে সৰ্থেবাৰীত, গতিকে আজিৰ পৰা প্ৰগতি বা যি দেখিম সেইটো ইলেকশ্যনৰ দিনালৈকেহে দেখিম, পাঁচ তাৰিখলৈকেহে। সমস্যাটো একো নাই, নিজে ভাবি লোৱাহে সমস্যা। কোনটো গৈছে মোক কওক, পি ডাব্লিউ ডিটো ইয়াত দিয়া হৈছে, কাৰ্যালয় এছ ডি অ' কাৰ্যালয় ইয়াত পি ডাব্লিউ ডি দিয়া হৈছে, এইটো কোনো উঠি যোৱা নাই। চাওক, মই অসমৰ মুখ্যমন্ত্ৰী হয়, আপুনি যদি মোক কোনোবা এটা মথাউৰিৰ কথা কয়, মই কেনেকৈ মনত ৰাখিম? ৰাইজে এখনতো স্মাৰক পত্ৰ দিব লাগিব, এটা মই কি উত্তৰ দিম কওক, ৰাইজে যদি এখন কাগজ নিদিয়ে? মই নাজানো এইবিলাক কলৈ, মোৰ ইমেইলবিলাক লৈ মই চিন্তা কৰা নাই। চাওক, আপোনালোকে বিজেপিৰ কথা সোধক, মই উত্তৰ দিব পাৰিম, কংগ্ৰেছৰ কথা মই কি উত্তৰ দিম কওক? এতিয়া ইয়াত ৰাতাবাৰীৰ কথা সৰ্থেবাৰীত আলোচনা কৰি কি লাভ হ'ব, কি লাভ হ'ব?